ৰাষ্ট্ৰীয় পৰ্যায়ত অসমৰ খাদ্য মাষ্টাৰ চেফ ইণ্ডিয়াত অসমৰ তিনি সন্তান সুস্বাদু ৰন্ধনেৰে বিচাৰকৰ হৃদয় জিনিলে অসমৰ তিনি প্ৰতিযোগীয়ে ৰন্ধনৰ ওপৰত আধাৰিত দেশৰ আগশাৰীৰ ৰিয়েলিটি শ্ব মাষ্টাৰ চেফ ইণ্ডিয়া সমগ্ৰ দেশতে জনপ্ৰিয় 2 জানুৱাৰীৰ পৰা ছনি এণ্টাৰটেইনমেণ্ট টেলিভিছন চেনেলত সম্প্ৰচাৰ হোৱা মাষ্টাৰ চেফ ইণ্ডিয়া এইবাৰ আপোনালোকৰ বাবে অলপ ব্যতিক্ৰম হ'ব কিয়নো এই মঞ্চতে এইবাৰ উজলিব অসমৰ খাদ্য ইতিমধ্যে অডিশ্যনত ছিলেক্ট হৈছে অসমৰ তিনিগৰাকী সন্তান উল্লেখযোগ্য যে 33 বছৰীয়া নাজিয়া চুলতান গুৱাহাটীৰ নিবাসী তেওঁ এগৰাকী গৃহিণী অন্যহাতে 26 বছৰীয়া নয়নজ্যোতি শইকীয়া হৈছে তিনিচুকীয়াৰ নিবাসী মেৰা নাম হে নয়নজ্যোতি শইকীয়া মই তিনিচুকীয়া আসাম সে মেৰা ইণ্টাৰেষ্ট কুকিং মে মুঝে জব নহীঁ কৰনা মুঝে খুদ কা এক ৰেষ্টুৰেণ্ট খোলনা হে ইয়াৰ উপৰি 37 বছৰীয়া শান্তা শৰ্মা তেজপুৰৰ এগৰাকী গৃহিণী আৰু বৰ্তমান তেওঁ নগাঁৱত বাস কৰে তেওঁ এগৰাকী নেপালী সম্প্ৰদায়ৰ মহিলা बहुत बड़ा नमस्ते आसाम से मुझे ये है कि मुझे फेमस करना है यहाँ का जो फ्लेवर्स है इतनी सारी चीजें हैं लोगों को नहीं पता है आसाम के बारे में मास्टर सेफ इंडिया सेशन 7 और एक बार विस्तार को रख पड़ा था से सेफ रणवीर ब्रार विकास खन्नार लगते गोरिमा अरोरा উল্লেখ যে 2 জানুৱাৰীত সম্প্ৰচাৰিত হোৱা মাষ্টাৰ চেফ ইণ্ডিয়া ছেছন 7-এ দৰ্শকৰ পৰা যথেষ্ট সমাদৰ লাভ কৰিছে এণ্টাৰটেইনমেণ্ট ডেস্ক প্ৰথম খবৰ